মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি দশম শ্ৰেণীৰ গণিতৰ দ্বিতীয় অধ্যায় বহুপদ এই বহুপদৰ অনুশীলনী টু পইণ্ট থ্ৰীৰ কুৱেশ্যন নম্বৰ ছিক্সৰ ওৱানটো আমি সমাধান কৰিম তো কুৱেশ্যন নম্বৰ ছিক্সৰ ওৱান টুৰ প্ৰশ্নটো মই পঢ়ি শুনাই শুনাই দিছোঁ তোমালোকক চোৱাচোন কুৱেশ্যন নম্বৰ ছিক্সৰ ওৱানৰ প্ৰশ্নটো আছিলে এই ধৰণৰ থ্ৰী এক্স কিউব মাইনাছ এক্স স্কুৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান বহুপদটোৰ এটা শূন্য ওৱান ইয়াৰ বাকীবোৰ শূন্য নিৰ্ণয় কৰা গতিকে প্ৰশ্নটো তোমালোকে ভালদৰে মনোযোগ দিয়া ইয়াত যিহেতু চলকটো আছে এক্স এই চলকৰ সৰ্বোচ্চ ঘাট ঘাট হৈ গ'ল তিনি গতিকে এই বহুপদ ৰাখিৰ মাত্ৰাটো হ'ল তিনি গতিকে এটা বহুপদ ৰাখীৰ মাত্ৰা যদি তিনি হয় তেতিয়াহ'লে আমি জানো তাৰ সৰ্বোচ্চ তিনিটা শূন্য পোৱা যাব তাৰে এটা শূন্য দিয়া আছে বাকীবোৰ শূন্য উলিয়াব লাগিব আহাচোন তেতিয়াহ'লে ইয়াৰ সমাধানটো কৰোঁ সমাধান তো যিহেতু বহুপদ ৰাখিৰ চলকটো এক্স আছে গতিকে মই এই বহুপদ ৰাখি ৰাখিটোক মই পি এক্স বুলি ধৰি ললোঁ ধৰা হ'ল ধৰা হ'ল পি এক্স সমান বহুপদটো দিয়া আছে থ্ৰী এক্স কিউব মাইনাছ এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান হ'ল তো ইয়াৰে এটা শূন্য দিয়া আছে এটা শূন্য হ'ল এটা শূন্য হ'ল এটা শূন্য কি দি আছে ওৱান দি আছে গতিকে ইয়াত এতিয়া তাৰ আগতে মই শূন্য ধাৰণাটো তোমালোকক স্পষ্ট কৰি দিছোঁ যিটো আমি ক্লাছ নাইনত পাইছিলোঁ নৱম শ্ৰেণীত ধৰা পি এক্স এটা বহুপদ ৰাখি য'ত এক্সটো হ'ল চলক যদি এই চলকৰ মান যদি এক্স ইউকুৱেলটো ধৰা মই ওৱান ল'লোঁ এক্স ইউকুৱেলটো ওৱান লৈ পিনে যদি এই বহুপদ ৰাখিটোৰ মান যদি মই শূন্য পাওঁ তেতিয়াহ'লে এই এক্সিকেলটো ওৱান যিটো পালোঁ এই এক্সিকেল ওৱানটোক এই বহুপদ ৰাখিৰ শূন্য বুলি কোৱা হয় আৰু লগতে এই শূন্যটোৰ পৰা আমি উৎপাদক পাওঁ এক্স মাইনাছ ওৱানটো এই পি এক্সৰ এটা উৎপাদক হ'ব যিটো আমি নৱম শ্ৰেণীৰ উৎপাদকৰ উপপাধ্যৰ পৰা পাইছিলোঁ যদি ওৱান বঢ়াই শূন্য পাওঁ চলকৰ এক্সৰ জেগাত যদি ওৱান বঢ়াই শূন্য পাওঁ তেতিয়াহ'লে ওৱানটোক ক'ব শূন্য আৰু এক্স মাইনাছ ওৱান টোক ক'ব উৎপাদক পি এক্সৰ এটা উৎপাদক তো এই ধাৰণাটো লৈ আমি ইয়াত সমাধানটো কৰোঁ ইয়াৰ যিহেতু উৎপা শূন্য এক বুলি দিয়া আছে এই শূন্যটোৰ পৰা আমি উৎপাদক পাই গ'লোঁ তো এতিয়া লিখোঁ আমি এক্স মাইনাছ ওৱান হ'ল পি এক্সৰ এটা উৎপাদক পি এক্সৰ এটা উৎপাদক পি এক্সৰ এটা উৎপাদক এক্স মাইনাছ ওৱানটো হ'ল এক্সৰ এটা উৎপাদক হ' এতিয়া আমি বাকীবোৰ শুনিয়া উলিয়াবলৈ হ'লে যিটো উৎপাদক যিটো পালোঁ এই উৎপাদকেৰে এই বহুপদ ৰাখিটোক আমি হৰণ কৰিব লাগিব দীঘলীয়া নিয়মৰে শৰণ যিটো আমি নৱম শ্ৰেণীত যিটো হৰণ কৰি আহিলোঁ সেই একেই নিয়মেই হয় গতিকে আমি হৰণটো কৰোঁ শৰণটো কৰিবৰ কাৰণে পাতি লওঁ এক্স মাইনাছ ওৱান হৈ গ'ল এইটো ভাজকটো আৰু ভাৰ্যটো হ'ল থ্ৰী এক্স কিউব মাইনাছ এক্স স্কুৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান তো এতিয়া আমি এক্স মাইনাছ ওৱানেৰে থ্ৰী এক্স কিউব মাইনাছ এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱানক সৰণ কৰিব লাগে তো তোমালোকে ভালদৰে মন কৰা ইয়াত ইয়াত যিটো ভাৰ্য আছে ভাৰ্যটোৰ প্ৰথম পদটো হ'ল থ্ৰী এক্স কিউব আৰু যিটো ভাজক আছে ভাজকৰ প্ৰথম পদটো হ'ল এক্স তো আমি এই প্ৰথম পদ এক্সটোৰ লগত কি পূৰণ কৰিলে থ্ৰী এক্স কিউব পাম তো ইয়াত এক্সৰ লগত আমি কি পূৰণ কৰিলে থ্ৰী এক্স কিউব পাম তো যিহেতু ইয়াত থ্ৰী আছে সংখ্যা ইয়াত সংখ্যা ওৱান আছে তো থ্ৰী লাগিবই তো ইয়াত থ্ৰী এক্স ইন্টু থ্ৰী থ্ৰী এক্স হৈ গ'ল কিন্তু ইয়াত থ্ৰী এক্স কিউব লাগে তো এক্সটো আকৌ এক্স স্কুৱাৰ যদি পূৰণ কৰি দিওঁ তেতিয়াহ'লে এক্স ইণ্টু থ্ৰী এক্স স্কুৱেৰ এইটো হ'ব থ্ৰী এক্স কিউব ত' গতিকে আমি ইয়াত প্ৰথমতে ভাগ ফলটো ফাৰ্ষ্ট পদটো দিব লাগিব থ্ৰী এক্স স্কুৱেৰ ত' থ্ৰী এক্স স্কুৱেৰ ইন্টু এক্স থ্ৰী এক্স কিউব হৈ গ'ল এতিয়া লগতে চোৱা ইয়াত যিহেতু ভাজকৰ দুটা পদ আছে এক্স মাইনাছ ওৱান ত' থ্ৰী এক্স স্কুৱাৰ টু এক্সৰ লগত পূৰণ হ'ব লগতে মাইনাছ ওৱানৰ লগতো পূৰণ হ'ব গতিকে থ্ৰী এক্স স্কোৱাৰ ইনটো মাইনাছ ওৱান মাইনাছ থ্ৰী এক্স স্কুৱাৰ হ'ব সেইটো আমি ক'ত পাতিম মাইনাছ এক্স স্কোৱাৰৰ তলত পাতিম ত' মাইনাছ থ্ৰী এক্স স্কুৱাৰ হৈ গ'ল এইটো তাৰপিছত আমি যিটো শৰণৰ যিটো নিয়ম আছে ওপৰৰ ৰাখিটোৰ পৰা তলৰ ৰাখিটো আমি বিয়োগ কৰিব লাগে যেতিয়া আমি বিয়োগ কৰিম বিয়োগ কৰোঁতে সদায় আমি ইয়াত চিনবোৰ অলপ সলনি কৰি ল'ম আমাৰ সুবিধাৰ কাৰণে যিটো ইয়াত প্লাছ চিন আছে তই আমি ইয়াত মাইনাছ চিন দিলোঁ ইয়াত মাইনাছ চিন আছে তই ইয়াত প্লাছ চিন দিলোঁ এতিয়া ইয়াত মাইনাছ চিন আছে আৰু যিটো মই বন্ধনী যিবিলাক চিন দিলোঁ ব্ৰেকেটৰ ভিতৰত যিটো চিন দিছোঁ সেইটো মাইনাছ চিন আছে ইয়াত প্লাছ চিন আছে তো ওপৰত ইয়াত একো চাই নাই প্লাছ আছে সেইটো প্লাছ থ্ৰী এক্স কিউব মাইনাছ থ্ৰী এক্স কিউব তো কেঞ্চেল কুচি গ'ল তো এতিয়া ইয়াত হ'ল ইয়াত মাইনাছ এক্স স্কোৱাৰ আৰু প্লাছ থ্ৰী এক্স স্কুৱাৰ তো ইয়াত মাইনাছ এক্স স্কোৱাৰ মানে মাইনাছ এইটো এক্স স্কোৱাৰ হওকটো হ'ল ওৱান ইয়াত মাইনাছ ওৱান আছে আৰু প্লাছ থ্ৰী আছে মাইনাছ ওৱান প্লাছ থ্ৰী কিমান হ'ব মাইনাছ ওৱান প্লাছ থ্ৰীটো হ'ব প্লাছ টু মানে যিহেতু প্ৰথম এইটো প্ৰথম ইয়াত টু কিমান পালোঁ টু এক্স স্কোৱাৰ হৈ গ'ল তো ইয়াত এইটো ফাৰ্ষ্ট প্ৰথম পদ হয় গতিকে আমি ইয়াত ছাইনটো প্লাছ বুলি নিলিখিলে হ'ল তো টু এক্স স্কোৱাৰ লিখিলে এইটো প্লাছেই বুজাব ত' বাকী এই দুটা পদ নামি আহিলে মাইনাছ থ্ৰী এক্স আৰু প্লাছ ওৱান এতিয়া আকৌ এই এক্স আছে ইয়াত এই ভাজক টু এক্স মাইনাছ ওৱান তাৰমানে প্ৰথম পদটো এক্স হ'ল তো এক্সৰ লগত আমি কি পূৰণ কৰিলে টু এক্স স্কুৱাৰ পাম তো এক্সৰ লগত আমি কি পূৰণ কৰিলে টু এক্স স্কোৱাৰ পাম তো এক্সৰ লগত আমি টু এক্স পূৰণ কৰিম তো টু এক্স এতিয়া ইয়াত টুৱাইচ এক্স টু এক্স লিখিলোঁ মই বা টুৱাইচ এক্স তো ইয়াত এতিয়া আমি ছাইনটো দিব লাগিব প্লাছ হ'বনে মাইনাছ হ'ব সেইটো নিৰ্ভৰ কৰিব ইয়াত এক্স স্কোৱাৰ আগত এক্সৰ আগত প্লাছ চিন আছে আৰু টু এক্স স্কোৱাৰ আগত প্লাছ চিন আছে দুইটাতে প্লাছ প্লাছ আছে গতিকে ইয়াত প্লাছ চিন দিব লাগিব তো টু এক্স ইণ্টু এক্স সেইটো হৈ গ'ল টু এক্স স্কুৱাৰ আকৌ লগতে এই টু এক্সটো মাইনাছ ওৱানৰ লগতো পূৰণ হ'ব টু এক্স ইণ্টু মাইনাছ ওৱান মাইনাছ টু এক্স হ'ব তো সেইটো আমি মাইনাছ থ্ৰী এক্সৰ তলত পাতিম মাইনাছ টু এক্স হ'ল তো এতিয়া আগৰ নিচিনা একেই ওপৰৰ ৰাখিৰ পৰা তলৰ ৰাখিটো আমি বিয়োগ কৰিব লাগে গতিকে চিনবোৰ সলনি কৰোঁ ইয়াত প্লাছ চিন আছে চ' মাইনাছ হৈ গ'ল ইয়াত মাইনাছ চিন আছে চ' প্লাছ হ'ল এইটো কেঞ্চেল গুচি গ'ল তো ইয়াত আমি এতিয়া ইয়াত আছে মাইনাছ থ্ৰী এক্স আৰু এই ব্ৰেকেটত দিয়া বন্ধনী দিয়া চিনটো আছে প্লাছ টু ত' মাইনাছ থ্ৰী প্লাছ টু কিমান হ'ব মাইনাছ থ্ৰী প্লাছ টু মানে এইটো মাইনাছ ওৱান হ'ব ডাঙৰ সংখ্যাৰ আগত বিয়োগ চিন আছে গতিকে বিয়োগ কৰিব লাগিব তো মাইনাছ ওৱান হ'ব তো মাইনাছ ওৱান এইটো মাইনাছ ওৱান ওৱান টু নিলিখে জাষ্ট আমি মাইনাছ অকল লিখিম মাইনাছ এক্স প্লাছ ওৱান এক এইটো শেষ শৰণ হ'ব ইয়াত এতিয়া ইয়াত আছে পদটো আছে মাইনাছ এক্স আৰু ইয়াত আছে ভাজকৰ মানে প্ৰথম পদটো হ'ল এক্স ত' এক্সৰ লগত আমি কি পূৰণ কৰিলে এক্সৰ লগত আমি কি পূৰণ কৰিলে মাইনাছ এক্স পাওঁ মাইনাছ ওৱান পূৰণ কৰিম গতিকে ইয়াত মাইনাছ ওৱান দিলোঁ তো সেইকাৰণে এইটো হ'ল মাইনাছ ওৱান ইন্টু এক্স মাইনাছ এক্স হৈ গ'ল আৰু মাইনাছ ওৱান এইটো মাইনাছ ওৱান প্লাছ ওৱান হ'ল হ'ল তো এইটো আমি এতিয়া এইটো ওপৰ ওপৰৰ ৰাখিৰ পৰা তলৰ ৰাখিটো বিক কৰিলে চিনবোৰ সলনি সলনি কৰিম প্লাছ হৈ গ'ল এইটো এইটো মাইনাছ হৈ গ'ল এইটো কেনচেল গুচি গ'ল জিৰ' ত' ভাগেক আমি কি পালোঁ ভাগেক আমি পালোঁ জিৰ' পালোঁ ভাগেক হ'ল তো এতিয়া ভাগফলটো আমি কি পালোঁ থ্ৰী এক্স স্কুৱেৰ প্লাছ টু এক্স মাইনাছ ওৱান এতিয়া আমি উলিয়াবলৈ গৈ আছিলোঁ এই যিটো বহুপদ ৰাখি পি এক্স থ্ৰী এক্স কিউব মাইনাছ এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান ইয়াৰ শূন্য উলিয়াবলৈ গৈ আছিলোঁ তো শূন্য উলিয়াবৰ কাৰণে আমি এতিয়া এটা শূন্য দিয়া আছিলে বাকীবোৰ শূন্য ওলাব লাগে তো এটা শূন্যৰ পৰা আমি এটা উৎপাদক পালোঁ এক্স মাইনাছ ওৱান সেই উৎপাদকেৰে বহুপদ ৰাখিটো হৰণ কৰিলোঁ হৰণ কৰাৰ পাছত আমি ভাগফল পালোঁ থ্ৰী এক্স স্কোৱাৰ প্লাছ টু এক্স মাইনাছ ওৱান যিহেতু এক্স মাইনাছ ছে উৎপাদক হয় গতিকে ভাগ শেষ আমি শূন্য পামেই এতিয়া ইয়াৰ শূনীয় উলিয়াবলৈ হ'লে যিটো ভাগফল পালোঁ এই ভাগফলৰ শূন্য ওলালেই হৈ যাব তো ভাগফলটো যিহেতু এটা বহুপথ ৰাখি দীঘাত ৰাখি হয় দীঘাত বহু পদ হয় গতিকে ইয়াৰ আমি উলিয়াওঁ উলিয়াওঁ শুনিও উলিয়াম তো ইয়াত এইটো ভাগফলটোক আমি লিখোঁ কিউ এক্স বুলি লিখোঁ তো কিউ এক্স ইকুৱেলটো হৈ গ'ল থ্ৰী এক্স স্কুৱেৰ প্লাছ টু এক্স মাইনাছ ওৱান হ'ল থ্ৰী এক্স স্কুৱেয়াৰ প্লাছ টু এক্স মাইনাছ ওৱান ত' ইয়াত যিহেতু তিনিটা পদ আছে তো তিনিটা পদ থাকিলে ইয়াৰ উৎপাদক বিশ্লেষণ কৰি যিটো দীঘাত পদ হয় দীঘাত ৰাখি দীঘাত বহু পদ হয় দীঘাটটোক আমি এক ঘাটলৈ নিব লাগে মানে ৰক্ষিকলৈ নিলেহে আমি ইয়াৰ শূন্যটো উলিয়াব পাৰিম গতিকে ইয়াক উৎপাদক বিশ্লেষণ কৰিম উৎপাদক বিশ্লেষণ কৰিবৰ কাৰণে তিনিটা পদ আছে তিনিটা পদ থাকিলে আমি ইয়াক মধ্যপদটো ভাঙি পিনে মানে মধ্য পদটো স্প্লিট কৰি পিনে উৎপাদক বিশ্লেষণ কৰিব লাগিব তো ইয়াত তিনি আৰু যদি ইয়াত ওৱান তিনি থ্ৰী আৰু ইয়াত ওৱান আছে গতিকে এই দুটা পূৰণ হৈ যাব তিনি এগুণ তিনি হ'ল তো ইয়াত তেতিয়া আমি তিনি আছে বুলি ভাবিব লাগিব ওৱানৰ জেগাত তো দুটা সংখ্যা পূৰণ কৰিলে তিনি হ'ব লাগিব আৰু বিয়োগ কৰিলে দুই হ'ব লাগিব তো থ্ৰী এক্স স্কুৱাৰ ত' এনেকুৱা সংখ্যা কি আছে তিনি এক তিনি এগুণ তিনি হয় আৰু তিনিৰ পৰা এক বিয়োগ কৰিলে ইমান হ'ব দুই হ'ব তো থ্ৰী থ্ৰী মাইনাছ ওৱান দিব লাগিব ইয়াত এক্স মাইনাছ ওৱান ত' এইটো হৈ গ'ল থ্ৰী এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স মাইনাছ থ্ৰী ইন্টু এক্স থ্ৰী এক্স প্লাছ ইন্টু মাইনাছ এক্স মাইনাছ ওৱান ত' এই দুটাত কমন আহিলে থ্ৰী এক্স কমন আহিলে তো ইয়াত থ্ৰী এক্স কমন আহিলে আমি ইয়াত কি থাকিব থ্ৰী এক্স স্কোৱাৰ পৰা থ্ৰী এক্স যদি ওলাই যাব ইয়াত থাকিব এক্স আৰু থ্ৰী এক্সৰ পৰা থ্ৰী এক্স ওলাই আহিলে আমাৰ কি থাকিব ইয়াত ওৱান থাকিব আৰু ইয়াত হৈ গ'ল মাইনাছ একো কমন নাই হ'লে ওৱান কমন হ'ব আমি ওৱান কমন ল'লোঁ এক্স প্লাছ ওৱান হৈ গ'ল তো দুইটাতে আমি এক্স প্লাছ ওৱান কমন পালোঁ আৰু ইয়াত পালোঁ থাকি গ'ল থ্ৰী এক্স মাইনাছ ওৱান অৰ্থাৎ দীঘাত বহু পথটো আছিলে থ্ৰী এক্স স্কোৱাৰ প্লাছ টু এক্স মাইনাছ ওৱান ইয়াক উৎপাদক বিশ্লেষণ কৰি দুটা ৰৈক্ষিক পদ পালোঁ ৰক্ষিক পদ দুটা হ'ল ৰৈক্ষিক দুটা মানে ৰাখি পালোঁ বহু পথ পালোঁ এটা হ'ল এক্স প্লাছ ওৱান আনটো পালোঁ থ্ৰী এক্স মাইনাছ ওৱান ত' গতিকে আমি যিটো ভাগফল আছিলে কিউ এক্স তো কিউ এক্সৰ আমি দুটা উৎপাদক পালোঁ এটাই এক্স প্লাছ ওৱান আৰু আনটো হ'ল থ্ৰী এক্স মাইনাছ ওৱান গতিকে এক্স প্লাছ ওৱানৰ শূন্য হ'ব এক্স প্লাছ ওৱানৰ শূন্য হ'ল ইয়াৰ শূন্য হ'ল এক্স প্লাছ ওৱান ইকুৱেল টু জিৰ' ছ' ইমপ্লাইচ এক্স ইকুৱেল টু মাইনাছ ওৱান আৰু থ্ৰী এক্স মাইনাছ ওৱানৰ শূন্য হ'ল ইয়াৰ শূন্য হ'ল থ্ৰী এক্স মাইনাছ ওৱান ইকুৱেল টু জিৰ' ইমপ্লাইচ থ্ৰী এক্স ইকুৱেল টু ওৱান চ' এক্স ইকুৱেল টু হৈ গ'ল ওৱান বাই থ্ৰী ত' আমি যিটো ভাগফল ভাগফল যিটো আছিলে ভাগফলটো এতিয়া এটা দীঘাত বহুপথ আছিলে তাৰ শূন্য পালোঁ এটা মাইনাছ ওৱান আৰু ওৱান বাই থ্ৰী তো এই দীঘাত দীঘাত যিটো বহুপথ ৰাখি তাৰ যি দুটা শূন্য পালোঁ মাইনাছ ওৱান আৰু ওৱান বাই থ্ৰী এইটোৱেই হ'ব এই বহুপথটোৰ বাকী শূন্যবোৰ এতিয়াকৈ বহুপথটোৰ বাকী শূন্যবোৰ হ'ল বহুপথটোৰ বাকী শূন্যবোৰ হ'ল বাকী শূন্যবোৰ হ'ল এটা হৈ গ'ল মাইনাছ ওৱান আৰু আনটো হৈ গ'ল ওৱান বাই থ্ৰী তো এইটোৱেই আছিলে এই ছিক্স পইণ্ট ওৱান কুৱেশ্যনৰ সমাধান ধন্যবাদ